নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি আপোনালোকক পুনৰবাৰ মই ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। আৰু আজি মই পথাৰলৈ যাওঁ। আহকচোন, পথাৰত গৈ কি কৰোঁ কি নকৰোঁ চাওঁ। হেৰি, ভাগৰ লাগে চাগে? অঁ, পূৰা ভাগৰ লাগে, খিনো নালাগে। গৈ আছোঁ। কোন ভাল যাম? কোন দূৰ আছা? অঁ, সেই পানীটো অকমান খুলিলক, নহ'লে হেৰি কৰক, ইমান পানী কেনেকে ৰৈছে, অকমান শুকাবলৈ ক'লে আকৌ ইমান ঠাণ্ডা বতৰ নুৰি কেনে। অঁ, এইটোপা ৰুম কাইলৈ থৈ দিয়া, এইটোপা ৰুম কাইলৈ, এইটোপা এতিয়া বোকা, এতিয়া বোকা নখচক, মই লুটুৰ পুটুৰ হ'ম। এইখিনি আমাৰ মাটি নেকি? এইখিনি চাৰিখিনি, চাৰিটোপা বুলি কৈছিলে যে, এইখিনি আৰু সেইখিনি আৰু এই দুটা নেকি? ঠাণ্ডা হ'ব দিয়া। কিবা এটা কৈ দিয়ক খুৰী। কেইবাদিন হ'ল নেকি ট্ৰেক্টৰ হাল বোৱা? বোকা চোকা নাই? এই মোক নতুন দিবা, লাজ কৈছে অ। কোনে ক'ব বাৰু আপোনাক, আপুনি মই আহোঁ বুলি কোনে ক'ব? এইটো ৰিলেশ্যনে কয়। গেছ ৰিলেশ্যনে, সঁচাকে দেই বোৱাৰী। অঁ, আমাৰ তাতো কিছুমানে বোৱাৰী বুলি মাতে, কিছুমানে নাম কাঢ়ি মাতে। নহয়, আগৰ আগৰ দিনা মানে বুঢ়াবোৰে প্ৰায় বোৱাৰী বুলি কয়, নাম নাকায়। অঁ, বোৱাৰী বুলি কয়। আৰু তুমি নতুন কাৰণে ন ছোৱালী, ন ছোৱালী আৰু হৈ যায় নেকি? আমাৰ মাই, আমাৰ মাক আইতাই হেৰা শুনিছাই বুলি মাতে। বিস্কুটে, বিস্কুটে চমচম মানে মই বজাৰ যাম নহয়, বজাৰ খাই শুনিছা নাই, মই বজাৰলৈ যাম নহয় তেতিয়া লৈ আনিম দেই। মোৰ ভিজালে বেলেগ ভয় লাগে, জোকলেও ভয় লাগে, খালি জোকলৈ ভয় লাগিলেও মানে মোক ভূত নাখাওঁ, লাগিলেও দেখিলে মানে বেয়া গা, মানে জোকটো ল'ব বিচাৰত বেছি ভয় লাগে। খুজি যাব জোকটো অলপ দেৰি হেৰি হৈ থাকে। কিবা এটা কৈ দিয়ক ভাগৰ অনুভৱ। বোকালৈ নানামি বোলে তই, বৰ নাম গাই কিয় আইনে নাম বুলি কথা হ'ব, আনে নে নাই তেনেকুৱা আহিব, আহিলি যাম বুলি ভাবিছিলো বোলো বাইদেউ। আমি
foto mah, tahu hei tahu apa kamu pinter nih? Puski apa? Video live ini? Panju ke jago? Oh, buka ke video kau deh. Ibadah koi dio. Ini mai. Masih gharo mise ko lam nahole. Pertama sih aku video noko ilu, ya dinner bener bener lucu ya, gahori boil koi lucu, lalu ya kerahi jelly itu rakisu, ya piyas silu piyas tiar pasot, alam dari bhaji lom, pasote haladi, lalu generally sih bilang kami masala use koro, lagi disu aru belak iko nae. Azile video tuh gimana deh harmoni masih, bawa ha, nonton nonton kapu pinti belaga, raincoat, nonton diri nonton bos, kita kemana ya? No. Azile video tuh gimana deh harmoni masih, next aku nonton video log property situ ya, azile bye bye. Arati mau dibuat aji sih sangat last video next main dibuat apa video di saya tadi mau video bu.
আৰু মোৰ ভিডিঅবোৰ যদি ভাল লাগিছে তেতিয়াহলে লাইক কমেন্ট শেয়ার আৰু সাবস্ক্রাইব কৰিবলৈ নাপাহৰিব আৰু কাষতে থকা বেল আইকনটো দবাই অল টিপি দিব যাতে মোৰ আহিবলগীয়া ভিডিঅবোৰ আপোনালোকে সদায় চাই থাকিব পাৰে দুৱাজিলে আহিছো বাই বাই